আৰু ভাইটিক লগ পাই ভাল লাগিল অ পেন তো ধুই থাকা না লগ বেৰ হাছি ও এৰি দিবি যে বেৰ হাব তো হে গাইস মানে আজি আমাৰ সকলোৰে মৰমৰ আৰু আমাক সকলোকে হওয়া মৰমৰ ভাঙা দেৱী আমাৰ দীপজ্যোতিৰা আহি আছে আমাৰ ৰাখত বাৰাচালিৰ মতীয়া বাৰৰ ৰাখত আহি আছে তেওঁলোকৰ আছে অনুষ্ঠান তো ভাবিছোঁ আজি এটা ভিডিঅ' কৰি দিওঁ আৰু তেওঁক মানে লগো ধৰোঁ আৰু আপোনালোককো দেখাওঁ তো তেনেহ'লে বলক তেওঁক লগ ধৰোঁ আৰু তেওঁৰ অনুষ্ঠান চাওঁ তো বলক তো গাইজ আমাৰ দীপজ্যোতি ৰায় বুজিছে এতিয়া এতিয়া আমি মানে ফাৰ্ষ্ট অফ অল প্ৰগ্ৰেমটো চাই ল'ম প্ৰগ্ৰেমটো কৰিব ফাৰ্ষ্ট তাৰপিছত আমি কথা পাতিবলৈ চেষ্টা কৰিম এতিয়া এনেই অলপ অলপমান লগ ধৰিম তো চাই থাকক ভিডিঅ'টো তো আহি পাইছে এতিয়া প্ৰগ্ৰেম কৰিব প্ৰগ্ৰেমটো হোৱাৰ পিছত আমি কথা পাতিম তো এতিয়া চেল্ফি ষ্টেচন হৈছে গাইজ চেল্ফি ষ্টেচন হৈছে উঠিব চাই থাকক একদম দিবদা পাগলা আহিছে বহি লৈছি উঠাই লৈছি উঠাই লৈ কিনে ফটো তুলি আছো এইফালে আছে আমাৰ দীপজ্যোতিৰা প্ৰগ্ৰেম কৰিব নেকি অঁ আজি এইয়া মাটিয়া পাহত আহি সঁচাকৈ ভাল লাগছি ৰাইজৰ সহায় সহযোগ পাই আৰু ইমান সুন্দৰকৈ শৃংখলা বদ্ধভাৱে আজি দুটা বছৰৰ অন্তত কৰোণা আৰু লকডাউনৰ প্ৰতি লক্ষ্য ৰাখি ইমান সুন্দৰকৈ ৰাস কমিটিয়ে আজি এই মাটিয়া পাহাৰত ৰাস উদযাপন কৰিছে সকলোকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু ভাইটিক লগ পাই ভাল লাগিল কি নাম আই ডেকাছ ব্লক অঁ ডেকাছ ব্লক খুব সুন্দৰ চলিলে সকলোৱে চাবি লাইক কৰিবি শ্বেয়াৰ কৰি দিবি দেই তো এতিয়া আমি চাম আমি প্ৰগ্ৰেম চাম এতিয়া দীপজ্যোতিৰা আৰু মানে লাষ্টত অলপমান কথা পাতিবলৈ চেষ্টা কৰিম আমি ঠিক আছে প্ৰগ্ৰেমটো চাই লওক কিনো কমাই বাবা হলে ও ভালে আছে নে ও ঘুরি হা বাপ্পা ওই কি আটা দেনে নিয়ে এই এই কিবা কবি নে আগুই এই হে মান নাই মারি হাত ভালে আ একটু দেখছ হে আগে গোয়া কুমান জানো গোটাই একেবারে টাটা কোম্পানির নেনো গাড়ি খানে আপুনি অলপ খোৱা লোৱা কৰিব অকল তিৰিতে ধান্দা মাৰি থাকিলে নহয় মুৰ্জাই দেখোন একে ঘুটকে পাৰা অমিতাটো হানিছি তাইৰে মুখখন বৰ একে ভাল লগা হান হৈ আছে নাচেকিয়া জানো গোটেই একেবাৰে ঘুটকে পাৰা অমিতাহে মেকআপৰ জোৰতহে অলপমান লাইটৰ বৰুৱা চিন্তি আছে মেকআপ নকৰিলে একাউতকেও কলা জানো গোটেই একেবাৰে মেটকাতলি খালৰ চেংগেলি মাছটোহে হেৰি মোক মোৰ ইভানৰ যদি কওঁ বহুত লিখিৰা আছে ইয়াতে যাওঁ মই কোনোবা ৰাধবি নেকি হ'লে এইটো ভুজি এক আমাৰ কোনেনো ৰাধবিয়ে ভেলেদি দি যোৱা বস্তুটো ৰাখা যদি কওঁ দি থৈ যাওঁ বিয়াত মুখেকেইটাৰ বাপৰে আজিকালি আকৌ চিয়াবিলাক পলাই নাযায় কিৰিবিলাকহে যায় আকৌ এই নকৰ এতিয়া তই তই দেখোন মাৰি থোৱা ভকুৱা গোচ থকা দিছা বহুত লেকচাৰ দি আছে তই গান গাব পাৰা নে এই তই লাগবি নেকি মোৰ লগত তই গাচোন পাৰা যদি এটা গান এই এক গান গাব নেদবিয়ে গান গালি এই গান গালি থকা মানুহকেইটাও যায় নেকি আ যাবি নেকি ঘূৰি হাত তই নাচবি দেই এই গান গালি বিয়া নাপাবি দেই আৰু মাৰিলেও মোক দুটা চেণ্ডেল নামাৰিবি দেই চাৰি পাঁচমান মাৰিবি মোৰ দুটা তিৰি আছে আকৌ দেচোন কি গান গাবা পিছত Oh my God! Wow! Hey.
কি গান গাই নাচা কিয়া গান গাব পাছিনা আৰু আজিকালি গায়কৰ কথা নকবি আৰু কি যি গান গাই নপাহৰে কি গান গাই আজিকালি গান গাই অলপমান গান গাই কি ইনকা কব যায় মঞ্চ দুচি ভালে সকলোৱে একেলগে সহযোগ কৰিলে ভাল লাগিব কোনে সহযোগ কৰে এতিয়া হয়নে নহয় ভাঙা টাক এখনে গাঁৱৰ মানুহ উঠেনে হেৰিয়ে হৈ আৰু এই মাত্ৰ একেবাৰে গান গালি কুলিত কালে কোৱা হাতছ কাৰ নিচিনা হৈ যায় কি গান গাই আকৌ এই মাইকৰ মানুহটোৰ লগত পুৰা টান টিৰিং মাৰি আছে মই আকৌ লক্ষ্য কৰি আছো দাদাৰ লগত দাদাই ৰাখা যদি কওঁ মোৰো একেবাৰে ইচ্ছা নোহোৱা হৈছে নাৰাখা জিন্দগী আৰু মাটিয়াবাহাৰ ভাল লাগিছে আৰু ভাইটিক লগ পাইও ভাল লাগিল আৰু ই বহুত কষ্ট কৰি ভিডিঅ'বিলাক বনাই আছে সকলোৰে চাবিয়ে আৰু নতুন নতুন প্ৰতিভাবিলাক বিকাশ কৰাত সহায় কৰি আছে আৰু ইয়াৰ চেনেলটো লাইক কৰিছে হিতাকাৰত গুচি গ'ল তেওঁলোকৰ প্ৰগ্ৰেম খতম কৰি আৰু তেওঁলোকৰ প্ৰগ্ৰেম চাই বহুত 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 বেছি ভাল লাগিল আৰু লগ পাই বহুত বেছি ভাল লাগিল আৰু প্ৰগ্ৰেমটো গোটেইখিনি দেখাব পৰা সম্ভৱ নহয় কাৰণ বহুত দীঘলীয়া হৈ যাব তেতিয়া আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ যদি ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ আৰু যদি নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষৰ ঘণ্টা বটন টিপি দিব তেতিয়া আকৌ লগ পাম নতুন ভিডিঅ'ৰ লগত জয় অসম বাই বাই